কবিতা নাগৰিক কবি হীৰেণ ভট্টাচাৰ্য। নিৰুত্তাপ এই জীৱন, নিৰ্লজ্জ আশাত অন্ধ, ভগ্ন হৃদয় অজ্ঞাত ভয়ত আসন্ন, তথাপি সময়ৰ খানিত তৰোৱালৰ চিকমিকনিত এতিয়াও জ্বলিছে এখন পৃথিৱী, দিশহাৰা হৃদয়ৰ আশ্ৰয়। কলঘৰৰ ক'লা ধোঁৱাই এদিন আকাশত বিজুলী জ্বলাব, ৰাস্তাৰ কাষৰ এই জাক লৰাই জীৱনৰ বাটে বাটে ফুল ফুলাব। ব্যাধিগ্ৰস্ত এই নগৰে এদিন আকাশলৈ মূৰ তুলি চাব। আকাশ ইমান বহল, দকৈ উশাহ লৈ ক'ব, বতাহ ইমান কোমল। পোহৰৰ এই স্বৰ্ণস্পৰ্শে উজ্জ্বল কৰিলে মোৰ অন্ধকাৰ হৃদয়, উদ্যাম কৰিলে নিস্তেজ মন, যি মনৰ স্তৰে স্তৰে চেতনাৰ বিদ্যুৎ বিস্ময়।